वाहिराज ब्लग में अपना सकुक स्वागत जानसो नतुन एट भिडिओ आपर मजल आशा करूँ अपने भले आसे एतिया जब ऊल्सूँ गोलाघाट में गोलाघाट टाउन में जब ऊल्सूँ क्या बजार करलिया आज कि बजार करम इतना नक गाड़ी कब पार कि रौनक सौनक अपने मैं सलाम दी दिया रौनक जाए मद्रासा सरकार तक मद्रासा नमाय दीम और आम इफे गोलाघाट जामगे कारण सीट रास्ते पड़े न बेसि दूर ना मद्रासा तक तक नमाय दीम और आम जमगे सी ना जाए आम कारण इन क्यों किगे बजार এজনী চিলা লাগিব কাজিয়া লাগিব আহিছে ৰৌনকৰ লগত ৰৌনকে এতিয়া চবকটো পঢ়ি আছে আজি মানে পঢ়া নহ'লে স্কুলৰ পৰা আহি আৰু অসমৰ ৰৈ আহিবলগীয়া হৈছে গতিকে একেবাৰে দোকানত গম পাব আমি কি কিনিবলৈ আহিছিলোঁ দোকানলৈ আহোঁতে চাগে দোকানখন দেখি আপোনালোকে গম পাইছে আমি হয়তো ইয়াত ফ্ৰিজ টিভি বা ৱাশ্বিং মেচিন এনেকুৱা ধৰণৰ বস্তু কিনিবলৈ আহিছোঁ বুলি কিন্তু আমি এটা টিভি নিবলৈহে আহিছোঁ प्रथम एल जित सोमाल तार पाछत कले एम आई भल बोला एम आई पर लो एम आई तो भल लगिले मोर पिक्चर क्वालिटी भल लगिले हेकारने एम आई ललो टिभि तो आमार जिहेतु टिभि तो आपोनालोके देखिसे आगर पुरोना जितु टिभि आसिले हेतुए आसिले जितु मार रौनके चाइ न भाबिलु माक नतुन टिभि एटा आनि दिया भल हबो मै आहि थाकुते बाटाटा गराकी सब्सक्राइबर लग पालो तेमुन मातिले भल लगिले यूट्यूब चेनेलो भानुज ब्लग भानुज ब्लग गए अपना सब भानुज ब्लग बुली मारी पे भल लगिले रास्ता लग पाल थैंक यू तार पाछते रौनकर पढ़ा टेबुल चालू कि मन पसंद टेबुल नपाल आम अर्डार दी एसप्ताह मान पास दी देखाम मोर एग सबसक्राइबरक पाल रास्ता तर नाम तो कह दिया नमस्कार मोर नाम अरे आपने मा मा ए मा कय ভাল লাগিছে দৌড়ি আহিছে মাত দিবলে আৰু যেহেতু গোলাঘাট আহিছো কিবা এটা নেখালে কেনেকৈ হ'ব ন কাৰণে বাটতে ঘুগুনি আছিল বনাই আছিল গৰম গৰম ঘুগুনি খালো আৰু চানা নেখালে কেনেকৈ হ'ব চানাটো খাবই লাগিব এছত চানা খাই খুব ভাল লাগে বাছ ষ্টেণ্ডত হেকাৰণে আহিলে এছত চানা খাও আৰু কোনোবা নাহিলে ঘৰলে লৈও আহো আহি ঘর পালোহি কাপড় কানি সলাব লৈছো এ জাস্ট আহি সোমাইছোহে আৰু ভাল লাগিলে আজি কেবা গৰাকী সাবস্ক্রাইবার লগ পালো বজাৰত সন্ধিয়া সময় তেওঁলোক লৈ আহিছিলে তেনেকে বহুতকে লগ পালো খুব ভাল লাগিলে সবে মাতিলে আৰু চানা লৈ আহিছো চিলাই ৰৌনকে মান চিঞৰিছে চানা দানা খালো তাৰপিছত আৰু কিবা কিবি খালো ঘুগুনি খালো এনেকৈ খালো কিবা কিবি তাত আমাক দেখুৱা নহ'লে সববোৰ আলোচনা নাই নাই বেয়া হৈ যায় আলোচনাটো খালে এতিয়ালৈকে হোৱা নাই চানা খাই আছে তাৰপিছত এটা টিভি আনিলোঁ ৰৌনকৰ পঢ়া টেবুল চাব গৈছিলোঁ আচলতে কিন্তু আজি মই যিখন পঢ়া টেবুল বিচাৰিছিলোঁ সেই টেবুলখন নেপালোঁ অৰ্ডাৰ দি থৈ আহিছোঁ মই নেক্সট আকৌ যাব লাগিব এখন আনিবলৈ আজি টিভিটোকে অনা হ'ল মই আপোনালোকক দেখাম বাৰু টিভিটো আনিলোঁ হয় আজি কিন্তু কাইলৈ তেওঁলোকৰ তাৰপৰা মানুহ আহিব আহি ঠিক কৰি থৈ যাব লগাই থৈ যাব আৰু গতিকে ৰৌনক এক্সাইটেড হৈ আছে আমাৰ পুৰণা টিভিটো মানে এইটো খুলি মেলি থোৱা হ'ল নতুন টিভি লগাব বুলি ন শ্বৰ্ট চাৰ্কিট কৰি দিলে ৰৌনকে বেয়া কৰি দিলে আৰু এয়া এম আইৰ পৰা আহিলে আহি মেলি টিভিটো লগাই দিলেহি ভাল লাগিলে টিভিটো লগাই দিলে কাৰণ এই দুদিন নে তিনিদিন চাৰিদিন মানে হ'ল মায়ে টিভি চোৱা নাই টিভিটো অকণমান বেয়া হ'ল ভাল কৰিব পাৰি ভাল কৰিলে পইচাবোৰ খৰচ হৈ থাকে আৰু এইটো টিভি পুৰণা টিভিটো যিমানে ভাল কৰক ন বেমাৰ ওলাই থাকে তাতকৈ বোলে নতুন টিভিটো লোৱাই ভাল আৰু সেইকাৰণে এইটো ৱালত ফিটিং নকৰালোঁ ভাবিলোঁ মায়ে ক'লে এতিয়া ৱালত ফিটিং কৰিব নালাগে এতিয়া এনেকৈ দিয়ে পাছত দেখা যাব আৰু এতিয়া মই চুলিখিনি ধু বুলি ভাবিছোঁ বহুত তেলীয়া হৈ গ'ল দুদিন হৈছে মূৰটো ধোৱা কিন্তু চুলিবোৰ দুদিনতে তেলীয়া হৈ যায় কাৰণ মোৰ চুলিখিনি বহুত অইলি হয় সেইকাৰণে মই নতুন দুটা শ্বেম্পু অৰ্ডাৰ দিছিলোঁ ফ্লিপকাৰ্টত সেইকেইটা আহি পালেহি সেইকেইটা আজি কেইবাদিনো হ'ল আহি পোৱা কিন্তু মোৰ বেলেগ শ্বেম্পু আছিলে যে সেইকাৰণে ব্যৱহাৰ কৰা নাছিলোঁ সেইকাৰণে এই মামাআৰ্থৰ এই শ্বেম্পুকেইটা মই অৰ্ডাৰ দিছিলোঁ সেইকাৰণে ব্যৱহাৰ কৰোঁ বুলি ভাবিছোঁ আজিৰ পৰা শ্বেম্পু আৰু কণ্ডিচনাৰ দুয়োটা কেনেকুৱা কিমান দূৰ কি হয় মই নাজানো ব্যৱহাৰ কৰি চাওঁ বাৰু কিন্তু এদিন ব্যৱহাৰ কৰিতো নহ'ব ন কমচে কম এটা বস্তু এমাহমান ব্যৱহাৰ কৰিব লাগে হ'লেও এমাহ নহ'লেও পাঁচবাৰমানটো ব্যৱহাৰ কৰাৰ পাছত গম পোৱা যায় ন চুলিখিনি কেনেকুৱা হৈছে বা
ভাল লাগিছে নে নাই কি, সেইকাৰণে কোনোদিন আৰু এনেকুৱা নাভাবিব এইটো মোৰ ৰিভিউ, কোনো ধৰণৰ ৰিভিউ নহয়, মই নিজৰ পইচা খৰচ কৰি এইটো আনিছোঁ, কোনো ধৰণৰ এই কোম্পানীটোৱে মোক একো আপোনালোকক দেখাবলৈ বা কিবা কৰিবলৈ দিয়া নাই। মই ভাবিছোঁ ব্লগ দিছোঁ যেতিয়া দেখাওঁ, আৰু মই নিজে অৰ্ডাৰ দি আনিছোঁ যেতিয়া শ্বেম্পু আৰু কণ্ডিশ্যনাৰ দুয়োটা, আৰু অনিয়নৰ হয়, অনিয়ন বস্তুটো ভাল, বিশেষটো মামাআৰ্থ ইণ্ডিয়া এটা ডাঙৰ ব্ৰেণ্ড হয়, ভাবিলোঁ আনি চাওঁচোন, চবেই কৈ থাকে মামাআৰ্থৰ অনিয়ন শ্বেম্পুটো ভাল, কণ্ডিশ্যনাৰটো ভাল, ভাবিলোঁ চুলিখিনিত ব্যৱহাৰ কৰোঁ। আৰু মোৰ চুলিখিনি কি হৈছে নাজানো, শকত হোৱাৰ কাৰণে হ'ব পাৰে, আৰু ফেট হ'লে হয় ন চুলি তুলিবোৰ বেয়া হয়, সেইকাৰণে অলপ এতিয়া ফণিব নাই বাৰু মই, কিন্তু ইমান এটা ভাল নহয়, চুলিবোৰ ছিঙি মানে সৰিছে অলপ, সেইকাৰণে ভাবিলোঁ এই দুটা বস্তু ব্যৱহাৰ কৰোঁচোন আৰু ব্যৱহাৰ কৰি চাওঁ আৰু কেনেকুৱা ৰিজাল্ট পাওঁ মই আপোনালোকক 10 দিনমানৰ পাছত ক'ম। দেন 10 দিনমানতো কেইবাবাৰ শ্বেম্পু কৰা হয় ন, খুব বেছি হ'লেও কেইবাবাৰ হয় আৰু, হিচাপ কৰিবতো নহয়, কেতিয়াবা কেইবাবাৰ ধোৱা হয়, ঘনে ঘনে কেতিয়াবা কমকৈ ধোৱা হয়, গতিকে মই আপোনালোকক এইকেইটা ব্যৱহাৰ কৰি 10 দিনমানৰ পাছৰ ৰিজাল্ট দিম, মই এইকেইটা ব্যৱহাৰ কৰি কেনেকুৱা পাইছোঁ। কোনোবাই যদি আনিম আনিম বুলি ভাবি আছে, মই একদম প্ৰপাৰ ৰিজাল্ট ক'ম, মোৰ যদি চুলিখিনি ভাল হয় তেনেহ'লে ভাল বুলি ক'ম, বেয়া হ'লে বেয়া বুলি ক'ম, কাৰণ এইটো এইটোৰ পৰা মই কোনো ধৰণে একো পোৱা নাই ন, মই ভালকৈ কি পাম বেয়াকৈ কি পাম, গতিকে একদম প্ৰপাৰ ৰিজাল্ট দিম। যদি চুলিখিনি ধুনীয়া হয় তেতিয়া আপোনালোকক ক'ম চুলিখিনি ভাল হৈছে, আপোনালোকে ল'ব পাৰে, আৰু যদি চুলিবোৰ সৰে বা কিবাকিবি হয় বেয়া হয় তেতিয়া ক'ম যে নল'ব, ডাইৰেক্ট কথা, গতিকে তেনে ক'ম। যদি কোনোবাই ল'ম বুলি ভাবিছে 10 দিনমান ৰৈ দিয়ক, মই 10 দিনমানৰ পাছত আপোনালোকক ৰিজাল্ট দিম বাৰু। গতিকে চুলি তুলি ধুই মেলি আহোঁ, আৰু নতুন বস্তু ব্যৱহাৰ কৰিব পাৰিলে ভালো লাগে ন মনটো, গতিকে ধুই মেলি আহোঁ, তাৰপাছত আকৌ আপোনালোকক লগ পাম। ৰৌনকে এতিয়া নতুন টিভিত, নতুন টিভিত কি চাই আছা ৰৌন? ডৰেমন চাই আছা? আৰু ইউটিউবত কানেক্ট কৰি চাবা ন, মোবাইল টিভিটো যিহেতু আজিকালি টিভিবোৰ স্মাৰ্ট টিভিয়ে ন, স্মাৰ্ট টিভি মোবাইলতে, মোবাইলৰ পৰা ৱাইফাই লৈ চালে, ইউটিউবটো চালে বিৰাট ফূৰ্তি পালে, আৰু ইউটিউবত কিবা কিবি কাৰ্টুন চাৰ্টুন চালে, তাৰপাছত ইমান নেটবোৰ যায়গৈ, পাছত মই বোলো নাই নাই দেচ দিব নোৱাৰি, মোবাইলৰ পৰা কানেক্ট কৰিব নোৱাৰি, তই টিভিত যি আছে বুলি সেয়ে চোৱা আৰু, মোবাইলৰ পৰা আঁতৰাই দিলোঁ, ইটো টিপিব লাগে সিটো টিপিব লাগে, বিৰাট ভাল পাইছে আৰু মোবাইলৰ বস্তুবোৰ টিভিতে পাইছে, সেইকাৰণে বিৰাট খুচি আৰু। ৰৌনকক পঢ়াওঁ মেলোঁ অলপ, পঢ়াই মেলি লৈ আজৰি হ'ম, কাৰণ বেছি সময় নপঢ়াওঁ যিহেতু স্কুল খুলি গ'ল ন, এতিয়া স্কুলত ভালকৈ পঢ়িয়ে আহে, তাৰপাছত অকণ আজৰিও নাপায়, আজি মোক কৈছে আম্মা মই কেতিয়া অকণমান সময় পাম আৰু, সেইকাৰণে এতিয়া তাক আবেলি, কাৰণ ৰাতিপুৱা মানে সোনকালে উঠিতো 8টা বজাত স্কুল যাবগৈ লাগে, তাৰপাছত 2:30 বজাত ঘৰ পায়হি, 2:30 ভিতৰত ঘৰ পায়হি আৰু, 2:30 বজাত ঘৰ পাই অলপ সময় ৰেষ্ট লয়, ৰেষ্ট লৈ পেলাই আকৌ 3:30 বজাত যাব লাগে মাদ্ৰাছা, ইয়াৰ মাদ্ৰাছাত বেছি সময় নালাগে বাৰু, 4:30 বজাত ঘূৰি আহে, 4:30 বজাত আহি পেলাই অকণমান ৰেষ্ট লৈ মেলি এইকণ সময় আৰু, তাৰপাছত আকৌ পঢ়িবই হয়, সেইকাৰণে বেছি সময় নপঢ়াওঁ, অকণমান সময় পঢ়িব সি, খুব বেছি ধৰক 1 ঘণ্টা 1 ঘণ্টা মানে পঢ়াম, বেছি নপঢ়াওঁ, স্কুলত ভালকৈ পঢ়াইছে যেতিয়া, কি কি পঢ়াইছে স্কুলত কি কি নাই পঢ়া সেইখিনি চাম মেলি মই এবাৰ ৰাখি থ'ম, গতিকে মই আপোনালোকৰ আকৌ অলপ পাছত লগ পাম। অলপ পাছত বুলি কৈ মই একে আপোনালোকৰ ৰাতিপুৱাহে লগ পাইছোঁ, ৰৌনকে ৰাতিয়ে কৈ থৈছিলে টিফিনত আলু ভাজি আৰু ৰুটি নিম বুলি, সেইকাৰণে এতিয়া ৰাতিপুৱা বাজিছে 6:00, 6:00 একদম ৰ'দ ওলোৱা নিচিনা হৈ গৈছেগৈ, কিন্তু অকণমান ঠাণ্ডা পৰিছে বাৰু, তালৈ ৰুটি আৰু আলু ভাজি বনালোঁ, আমালৈ এয়া কবি অকণমান ভাজিছোঁ, কবি বহুদিন খোৱাই নাই, ভাবিলোঁ এতিয়া খাওঁ, খোৱা নাছিলোঁ মানে আমি, আৰু এয়া টিফিন টিফিন বান্ধি দিলোঁ ৰাতিপুৱা 7টা বজালৈ, মোৰ এয়া টিফিন বান্ধি মেলি আজৰি হ'লোঁ আৰু ৰৌনকক এতিয়া খুৱাই লওঁ, তাৰপাছত লগ পাম। এইখন ভিডিঅ' মোক ৰৌনকে কৰি দিছে, মই গমেই নাপালোঁ যে ভিডিঅ' কৰি আছে। ৰৌনকৰ স্কুল যোৱা টাইম হৈ গ'ল, কিন্তু ৰৌনকক দেখিছে পেণ্ট পিন্ধিলে, তাৰপাছত মোজা পিন্ধিলে, গেঞ্জি পিন্ধি আছে, আৰু টোপনি গ'ল, এক্টিং টোপনি, এইটো এক্টিং টোপনি গ'ল, এক্টিং টোপনি গ'ল, ফুচুকু উঠা। ৰৌনকে ভাত খালে এতিয়া, আজি ভাত অকণকে খুৱাই দিলোঁ, কাৰণ দুদিন সি ৰুটি চুটি খাই গ'ল, এদিন কি খাই গৈছিলে, চেৰেলেক খাই গৈছিলে ন, তাৰপাছত এদিন ৰুটি খালে, তাৰপাছত ভাবিলোঁ আজি ভাতকে খুৱাই দিওঁ, গতিকে ৰৌনকে আলু চব্জি আৰু ভাজি খালে। আজি টিফিনত কি নিছা, টিফিনত কি নিছা আজি, কৈ দিয়া, আলু ভাজি, আলু ভাজি আৰু ৰুটি, আলু ভাজি আৰু ৰুটি টিফিনত নিছে, মোক কালিয়ে কৈছে আলু ভাজি আৰু ৰুটি দিবা বুলি, বাপেকে ভাত খাই আছে সেইকাৰণে সি অকণমান আৰাম কৰি লৈছে, তাৰপিছতে চাৰ্টটোৱে টাইডালে মাৰি দিওঁ, হৈ যাব ওলাই ৰৌনকৈ, আজি মই নেযাওঁ ৰৌনকক থ'বলৈ ন।
এইটো ৰলক ৰেডি জুতা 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 বাই বাই দিদি সবকে বাই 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 ওয়ালাইকুম সালাম রৌনক গল স্কুল একদম থৈ মেলি আহিলোঁ ইমান লৰালে সময় এখন সময় আৰু এতিয়া বিচনা পাতি পাৰোঁ বিচনা চিচনা পৰাই নাই একেবাৰে সি যেতিয়া আজৰি হৈ যায়গৈ তাৰপিছতহে কামবোৰ কৰোঁ কিন্তু ইমান ঠাণ্ডা যদি মোৰ গৰম ঠিক হৈছেগৈ ফেনখন দি দুই মিনিট একদম বহি লওঁ ভালছে দুই মিনিট বহি পেলাইহে কাম কৰোঁ গতিকে আজি ভিডিঅ'টো কালিৰে পৰা অকণ অকণ কৰিছোঁ যেতিয়া আৰু দীঘলীয়া নকৰোঁ কেনেকুৱা লাগিলে জনাব ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব নতুন কোনোবাই চাই আছে যদি ছাবস্ক্ৰাইব কৰিব আকৌ ধুনীয়া নতুন ভিডিঅ' এটালৈ আপোনালোকৰ মাজলৈ ধন্যবাদ।